টেঙাখাত বান্ধোৱা গাঁৱত নাহৰ ফুটুকীৰ আক্ৰমণত আহত ব্যক্তিৰ আত্মহত্যা। বৃহত্তৰ টেঙাখাত অঞ্চলৰ বিভিন্ন গাঁৱত নাহৰ ফুটুকী বাঘে গৰু ছাগলী আদি ভক্ষণ কৰি সন্ত্ৰাস সৃষ্টি কৰি থকাৰ সময়তে যোৱা বৃহস্পতিবাৰে পান্ধোৱা গাঁৱত হঠাতে এটা নাহৰ ফুটুকী বাঘে মুক্ত বিচৰণ কৰাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰাত খন্তেকতে জোপোহাৰ মাজত বাঘটোৱে আত্মগোপন কৰে। ইয়াৰ পিছত লগে লগে গাঁওখনৰ ৰাইজ একত্ৰিত হৈ বাঘটো খেদি পঠাবৰ বাবে চেষ্টা কৰে। তেনে সময়তে বাঘটো অতৰ্কিতে জোপোহাৰ পৰা ওলাই আহি বেণু ৰাজখোৱা, কন্দৰ্প গগৈ, গোপন জীৱন সোণোৱাল আৰু ঘন গগৈ নামৰ লোক চাৰিজনক আক্ৰমণ কৰি আহত কৰে। লগে লগে আটাইকেইজনকে ততাতৈয়াকৈ টেঙাখাত মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত প্ৰাথমিক চিকিৎসা প্ৰদান কৰাৰ লগতে বেণু সোণোৱালক উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হয়। ইয়াৰ ভিতৰতে উন্নত চিকিৎসাৰ বাবে ডিব্ৰুগড়লৈ যাবলগীয়া গোপন জীৱন সোণোৱাল নামৰ ব্যক্তিজনৰ মুখমণ্ডলত আঘাত পোৱা লোকজনে যোৱা নিশা অপ্ৰত্যাশিতভাৱে নিজা বাসগৃহত চিপ লৈ আত্মহত্যা কৰে। যোৱা 12 তাৰিখৰ দিনা আমাৰ পান্ধোৱা গাঁৱত এটা বাঘ ওলাইছিল। বাঘটো খেদিবলৈ যাওঁতে 4 বাঘ মানে আক্ৰমণ কৰিছিল। গতিকে আজি তাৰে ভিতৰত আজি এজন মৃত্যু নিজে সাৱটি ধৰিলে। তেখেতৰ নাম কি? তেখেতৰ নাম আছিল গোপন জীৱন সোণোৱাল। গাঁওখনৰ নাম? গাঁওখন পান্ধোৱা গাঁৱৰ। তেখেতক কি চিকিৎসা কৰা হোৱা নাছিলে নেকি? তেখেতৰ ঘৰৰ অৱস্থাও অলপ বেয়া, দুখীয়া ঘৰৰ ল'ৰা। গতিকে মানে ট্ৰিটমেণ্ট কৰিবলৈ কাৰণে প্ৰাথমিক চিকিৎসা কৰা হৈছিলে, মেডিকেলৰ কাৰণে যা যোগাৰ কৰা হৈছিলে। যা যোগাৰ কৰোঁতে হয়তো সেইবিলাক কথা চিন্তা কৰি দিলে, ঘৰৰ অৱস্থা, আৰ্থিক অৱস্থা ভাবি জানো, সেইটো কাৰণে এতিয়া এনেকুৱা এটা চুইচাইড ল'বলগীয়া হ'ল। পুৱা টেঙাখাত থানাৰ আৰক্ষী বাসগৃহত উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে ডিব্ৰুগড়লৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰে। অৱশ্যে বাতৰি লিখা পৰলৈকে এই আত্মহত্যাৰ প্ৰকৃত কাৰণ জানিব পৰা হোৱা নাই। ৰূপম গগৈ, ৰিপৰ্ট, টেঙাখাত লাইভ।